কিছু সময় বাণিজ্যিক বিরতির পিছত আমি উভতি আইছো অভিমতর শেষ অংশলৈ মই মনোরঞ্জন গোস্বামী ডাঙরিয়া মই আপোনাৰ কাখলৈ গৈছো আমাৰ সময় প্ৰায় শেষ হৈ আহিছে যেহেতু এতিয়া কথা হল যে শ্যামলবুৰে যিটো কথা কৈছে অকল আমি সিবিআই ওপৰতে নিৰ্ভৰ কৰিলে নহব কিন্তু এটা সঁচা কথা যে সৰু ঘটনাটা ঘটিলেও মানুহে এটা হঠাৎ দাবী কৰে যে সিবিআইক দিব লাগে আৰু সেই কাৰণে ইয়াত আমি এটা কথা প্ৰত্যেকৰে মুখত হয়তো সেই কথাটো ওলাইছে আৰু আপোনালোকেও স্বীকাৰ কৰিব যে সিবিআই ওপৰত অত্যাধিক প্ৰেছাৰ পৰিছে অত্যাধিক হেঁচা পৰিছেগে গৈ যিটো কাৰণে হয়তো লেহেম হৈছে সেইটো সঁচা কথা কিন্তু দুই ধৰণে মানুহে কয় ৰাজনৈতিক হস্তক্ষেপৰ বাবেও বহু গোচৰ পলম হয় বুলি কয় আৰু অত্যাধিক হেঁচাৰ কাৰণেও পলম হয় বুলি কয় আপুনি কোনটো ভাবিব ৰাজনৈতিক হস্তক্ষেপৰ কথাটো অলপ বেছিকৈ ওলালে এইবাৰ কাৰণ যেতিয়া ল মিনিষ্টাৰে সিবিআই ডিৰেক্টৰক মাতিলে মাতি তেওঁ ডিকটেশ্যন দিলে এইটো খুব বেয়া কথা হ'ল কিন্তু সেইটো বেয়া হ'ল কিন্তু যিটো কাৰণে সুপ্ৰিম কোৰ্টে ভৰ্ৎসনা কৰিবলগীয়া হ'ল এইটো কিন্তু ঠিক আজি যদি আপোনাৰ ইয়াতে এটা কেচ হয় নিউজ টাইমত এটা কেচ হ'ল প্ৰথমতে আপুনি ক'ব সিবিআইক দিয়ক আমাৰ প্ৰথম আমি নিজে কওঁ আমি ষ্টেট পুলিচৰ কথা নকওঁ ইয়াৰ এটা কাৰণ যে আমাৰ পুলিচৰ ওপৰত বিশ্বাসযোগ্যতাটো হেৰাই গৈছে মই এটা কথাই চৰকাৰক ক'ম পুলিচক দুভাগ কৰি দিয়ক এভাগ ইনভেষ্টিগেটিং অথৰিটি ডোণ্ট কানেক্ট উইথ দ্য ল এণ্ড অৰ্ডাৰ কাৰেক্ট ল এণ্ড অৰ্ডাৰ বেলেগ ইনভেষ্টিগেটিং অথৰিটি বেলেগ ইনভেষ্টিগেটিং অথৰিটি ইজ নট আণ্ডাৰ এনিবডি ইণ্ডিপেণ্ডেণ্ট কৰক তেতিয়াহ'লে আমাৰ পুলিচেও কাম কৰিব পাৰে মই নকওঁ যে আমাৰ পুলিচ সকলো কৰাপ আমাৰ পুলিচৰ দক্ষতা নাই সেইটো কিন্তু মই নকওঁ কিন্তু চি বি আই ক্ৰিটিচাইজ আপোনালোকে ইমান কৰিব নালাগে কাৰণ উই ৱান্ট চি বি আই চি বি আইক আমি বিচাৰিছোঁ চি বি আইয়ে কালমাদিকটো জেলত পঠালে চি বি আইৰ এ ৰাজাক পঠালে চি বি আইৰ ক্ৰেডিবিলিটিও আছে কিন্তু এখেতে কোৱাৰ দৰে মানুহ খুব কম কিন্তু তেখেতসকলৰ লগত পুলিচৰ শ্যামলৰ এটা কথাত মই সম্পূৰ্ণ মানো ষ্টেট গভৰ্ণমেণ্টৰ পুলিচ অথৰিটিৰ প্ৰতি বিশ্বাসযোগ্যতাটো জগাই আনক আৰু সেইকাৰণে তেওঁলোকক ইনভেষ্টিগেটিং অথৰিটি এটা বেলেগ কৰক প্ৰচিকিউটিং এটা বেলেগ কৰক ইনভেষ্টিগেশ্যন যোনে কৰে তেওঁ প্ৰচিকিউট হয় তেওঁলোকে ইনভেষ্টিগেশ্যন ইণ্ডিপেণ্ডেণ্ট অফ এনিবডি কোনো গভৰ্ণমেণ্টে তেওঁলোকক কণ্ট্ৰল কৰিব নোৱাৰে কোনো ৰাজনৈতিক নেতাই কণ্ট্ৰল কৰিব নোৱাৰে যদি আমি পুলিচ ৰিফৰ্মটো ভালকৈ কৰোঁ তেতিয়াহ'লে কিন্তু মোৰ বিশ্বাস আছে পুলিচৰ ওপৰত বিশ্বাস আছে হয় মই দাদালৈ সন্মত হৈ দাদা আৰু এটা কথা এড কৰিম যে আমাৰ লোকেল পুলিচখিনি যিখিনি মই এজ এ পাব্লিক পজিচন কোৰ্টত দেখিছোঁ একেবাৰে ৱেল ট্ৰেইণ্ড নহয় আৰু ইনফ্ৰাষ্ট্ৰাকচাৰো দিয়া নাই আজি গোটেই অসমত এটাই ফৰেনচিক চায়েন্স লেবৰেটৰী আছে সেই লেবৰেটৰীটো লাগিব কিয় বেলেগ জেগাত আৰু কৰি দিব নোৱাৰে নহ'লে কেতিয়াও আপুনি তদন্ত ভাল নহ'ব নাই এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথাটো আহিব কিন্তু আমি কিছু কথা অলপ পঢ়িয়াই চোৱা ভাল যে ভাৰতবৰ্ষৰ যিখন পুলিচ আইন 1861 1861 চনত প্ৰণীত আইন সেই আইনখনৰ সংশোধন হোৱাই নাই বা অসমৰ ক্ষেত্ৰত 2007 চনত কিছু প্ৰণয়ন হ'ল আৰু এই যিটো আইনৰ যিখন পুলিচ আইনৰ এতিয়া ব্যৱস্থা আছে তাত সাংঘাতিকভাৱে ৰাজনৈতিক হস্তক্ষেপৰ সুবিধা আছে এতিয়া বিভিন্ন সময়ত সুপ্ৰিম কোৰ্টকে আদি কৰি বিভিন্ন সংস্থাই পুলিচ এই যিখন আইন সেই সংশোধনৰ কথা কৈছে কিন্তু সেইটো এতিয়ালৈকে সংশোধন পুলিচ একাউণ্টেবিলিটি এক্টৰ কথা আহিছে পুলিচ একাউণ্টেবিলিটি কমিশ্যনৰ কথা আহিছে আজি দুদিনমানৰ আগতে দেখিছোঁ যে ত্ৰিপুৰাৰ যিখন পুলিচ একাউণ্টেবিলিটি কমিশ্যন আৰু অসমৰ যিখন পুলিচ একাউণ্টেবিলিটি কমিশ্যন তাৰ মাজত সাংঘাতিক ধৰণৰ পাৰ্থক্য আছে পুলিচ একাউণ্টেবিলিটি কমিশ্যনৰ আচলতে কোনো ধৰণৰ ক্ষমতাই নাই গতিকে মই কৈছোঁ যে এইজনে প্ৰাতিষ্ঠানিক যিটো ইনষ্টিটিউচনেল ৰিফৰ্ম প্ৰাতিষ্ঠানিক সংশোধন যদি নহয় তেনেহ'লে মানুহে বিব্ৰত হয় সদায় চি বি আইৰ কথা কয় এনেকুৱা কথা নহয় যে মানুহে নাজানে যে চি বি আইও যে ৰাজনৈতিকভাৱে নিয়ন্ত্ৰিত নহয় এই কথাটো নজনা নহয় কিন্তু তাতকৈও তাৎপৰ্যপূৰ্ণ কথা হ'ল আজি আমি যিটো দুৰ্নীতিৰ কথা পাতিছোঁ সেই দুৰ্নীতি কেনেকৈ নিবাৰণ কৰা যাব মই ভাবোঁ সেইটো এটা ইতিমধ্যে এই কথাটো শ্যামল বৰুৱাই কৈছিল বোধহয় আপুনিও কৈছে যে যেতিয়ালৈকে আমাৰ যিটো ৰাষ্ট্ৰ ব্যৱস্থাৰ চৰিত্ৰ সেইটোৰ সংশোধন নহয় আৰু যেতিয়ালৈকে সমাজৰ পৰা অসমতা নাযায় আৰু চৰকাৰে যিবিলাক নীতি প্ৰণয়ন কৰি আছে সেই নীতিবিলাকৰ মূল লক্ষ্যই হ'ল সমাজত বৈষম্য নিৰ্মাণ কৰা অসমতা নিৰ্মাণ কৰা কৰ্পৰেট শক্তিক সহায় কৰা তাৰ লগত গণমাধ্যমো জড়িত হৈ পৰি আছে গতিকে ইয়াৰ এটা দীৰ্ঘকালীন হেৰি আছে আৰু আজি দুৰ্নীতিৰ কথা ক'বলৈ গৈ ৰাজনীতিকাৰীসকলৰ দুৰ্নীতিৰ কথা ক'বলৈ গৈ মানুহৰ মাজত যদি ৰাজনীতিৰ প্ৰতি এটা বিৰাট সৃষ্টি কৰা হয় তেনেহ'লে মই ভাবোঁ পৰিস্থিতি আৰু ভয়াৱহ হ'ব আমি এটা কথা ক'ম যে আমাৰ অখিলেন্দ্ৰ দত্ত ডাঙৰীয়াৰ যিটো কথা ক'লে যে চৰকাৰে যি কৰি আছে কেৱল মানে ধনী মানুহক সহায় কৰি আছে দুখীয়া মানুহক সহায় কৰা নাই তেতিয়া মই এই কথাতে একমত হ'ব নোৱাৰিম চৰকাৰৰ আঁচনি সদায় জনকল্যাণমুখীয়েই হয় হয়তো তাৰ প্ৰয়োগৰ সময়ত কাৰ্যকৰীকৰণৰ সময়ত সি বাধাগ্ৰস্ত হয় কিন্তু প্ৰকৃততে যিবিলাক আঁচনি চৰকাৰে গ্ৰহণ কৰে সেইবোৰ সদায় বৃহৎ সংখ্যক জনসাধাৰণৰ কল্যাণৰ উদ্দেশ্যে গ্ৰহণ কৰা হয় বিশেষকৈ ভাৰতবৰ্ষৰ দৰে এখন দুখীয়া লোক বাস কৰা দেশত
দ্বিতীয় কথাটো হ'ল কি দুর্নীতি আমার সমাজের এটা সাংঘাতিক ব্যাধি আমি কোনো ধোয়া তুলসীর পাত নহয় আমি যে অকল দুর্নীতি করা কেজন রাজনীতিবিদক গালি পাৰিম দুর্নীতি সর্বস্তরতে আছে দুর্নীতি সর্বস্তরতে আছে প্রথম কথা হল দুর্নীতি নিবারণের একটা ডর কথা হল কি আমি এটা এটা জনমত গঠন করবেন যুক্ত অন্যান্য দেশত চীনের দরে দেশত কিন্তু সকল মানুষের মনতে নিজের দেশের প্রতি একটা একটা দায়িত্ববোধ একটা দায়বদ্ধতা আছে রাজনৈতিক নেতা প্রধানমন্ত্রীকে আদি করে মন্ত্রী সকলের দেশের প্রতি দায়বদ্ধতা নাই নিজ সাঙুরি কইছো রাজনৈতিক সকল সাঙুরি কইছো সামাজিক অন্যান্য সংস্থাবিল সাঙুরি কইছো যে আমি দুর্নীতি নির্মূলের ক্ষেত্রে এজন প্রধানমন্ত্রী এটা সিবিআইর দরে সংস্থা বা এটা মানে এটা সিআইডির দরে সংস্থায় অকল দুর্নীতি নির্মূল করব নয় আজি সঁচা কবলে গেলে এইসব কেস যে আজি আমি দেখিবলে পাইছো অনলি বিকজ অফ মিডিয়া যে আপনাদের যেখানে কথা কইছে তার মই শেষত ধন্যবাদ জানাইছো যে কর্নেল মনোরঞ্জন গোস্বামীক যে কর্নেল মনোরঞ্জন গোস্বামী শেষত হলেও মিডিয়ার কথাটা কলে যে আপনাদের ইমান সময় মিডিয়ার কথা অনা নাছিল মই শেষত নিজেই আনিব বিচাৰিছিলোঁ যে কি আদর্শ কেলেঙ্কারিয়ে হোক কি আপনার টু জি স্পেকট্রামেই হোক এই গোটেবিলাকত কিন্তু মিডিয়ার একটা সাংঘাতিক রোল আছে আর ভারতবর্ষত আলোচনা করেছো আমি অনাগত সময়ত আমি লক্ষ্য করি যে সচাকয়ে কিশোর ভট্টাচার্যই কোয়ার দরে মানুষের সেই দায়বদ্ধতাটা বৃদ্ধি পায় নে একই থাকে সমাজলে পরিবর্তন আহিব না দেশের ব্যাগুম ব্যাগুম রাজনৈতিক সকলেও ইয়ারপা কিবা একটা শিক্ষা লব অভিমতার আজি ইমানতে বিদায় লো আর শেষত আটাইকে এই অনুষ্ঠানত অংশগ্রহণ করার অশেষ ধন্যবাদ জানাইছো নমস্কার।